Hello students, আকৌ এবাৰ আহি গলো আজি আহিছো আমাৰ লেসন হৈ গল কোঅৰ্ডিনেট জিওমেট্ৰি আমি আজি অলপমান MCQ ডিসকাস কৰিম আৰু তাৰ লগতে এটা ভাল খবৰ যে আমাৰ 6 দিন হৈছে আজি YouTube চেনেলটো আৰু 6 দিনত 104টা সাবস্ক্ৰাইবাৰ আমাৰ হৈছে আৰু তোমালোকৰ যদি সাপোৰ্ট থাকে অতি সোনকালে আমি এটা ভাল ফ্যামিলি গঠন কৰিম বুলি ভাবিছো তো তোমালোকৰ সাপোৰ্টটো বহুতেই জৰুৰী আৰু সেইমতে মই তোমালোকক ভ্যালু প্ৰভাইড কৰিম হেতু মোৰ তোমালোকক আজি প্ৰমিস থাকিলে 100টা সাবস্ক্ৰাইবাৰত এটা প্ৰমিস যে তোমালোকক মই ভ্যালু প্ৰভাইড কৰিম যিকোনো সাবজেক্ট মেইনলি মোৰ টপিক মোৰ সাবজেক্ট হৈ গল ম্যাথছ আৰু সায়েন্স লগতে কম্পিউটাৰ সায়েন্স মই অতি সোনকালে স্টাৰ্ট কৰিম কিন্তু আজি আমি MCQ স্টাৰ্ট কৰিছো অলপমান ৰাতি এটা সময় হৈছে 10:30 তো 10:30 বজাত মই আকৌ আজি ভিডিও বনাব লৈছো আৰু যেহেতুকে গম পায় নতুন কিনে আৰম্ভ কৰিছো সেটআপ বৰ বিশেষ এটা ডাঙৰ নহয় ঘৰতে এনেকে এখন হোৱাইট বোৰ্ড আছে আৰু দুফালে দুটা টিউব লাইট লগাই থোৱা আছে হেতু কাৰণে ৰাতি অলপমান হয়তো গম পায় ৰাতি পোহৰ থাকিলে কি হয় এটা কিবা কিবি পোকচোক আহি যায় কেতিয়াবা তো ভিডিওত ইফালে উঠি থকা কেতিয়াবা দেখিব পাৰা একদম জেনুইনলি কথা কৈছো আৰু কোনোবা দিন মই বাৰু মোৰ সেটআপটো দেখাম যে কেনেকে মই একচুয়ালি এৰেঞ্জ কৰিছো লোকেলি আৰু লোকেলি কেনেকে কৰিছো যদি ইচ্ছা যায় তোমালোকৰ চাবলে মোক খবা এদিন মই তোমালোকক হেবোৰ দেখাম কিন্তু আজি আৰম্ভ কৰো কোঅৰ্ডিনেট জিওমেট্ৰি কেটেমান ইম্পৰ্টেন্ট MCQ ঠিক আছে যেটুকে বা MCQ আহিবই তেনেহলে MCQ কিটা চাই লোৱা প্ৰথমটো আছে the ratio in which the line segment joining the point A and B মানে A and B দুটা পইন্ট দিয়া আছে is divided by y axis দুটা পইন্ট আছে A আৰু B আৰু তাহাতৰ যেটো লাইন জয়নিং হয় লাইন সেগমেন্ট জয়নিং হয় তাহাতক y axis এ এটা ৰেশিও ডিভাইড কৰিছে তেনেহলে সেই ৰেশিওটো কি হয় এটো কথা এটো এটা ফৰ্মুলা বা এটো এটা ট্ৰিক আছে আমি হেতু অলপ জানিব লাগিব হেতু হৈছে কি যে যেতিয়া দুটা পইন্ট থাকে আৰু সেই পইন্ট দুটাক যেতিয়া y axis এ মন কৰিব লাগিব পইন্ট দুটা ঠিক আছে পইন্ট দুটা যদি থাকে আৰু হে পইন্টক যদি y axis এ যদি ডিভাইড কৰে তেনে তাৰ যেটো ৰেশিও হ'ব হেতু এটা ফৰ্মুলা আছে তাৰ কাৰণে ট্ৰিক হেতু ট্ৰিক বুলি কব পাৰি ফৰ্মুলা বুলি কলে বেয়া হ'ব হেতু ট্ৰিক বুলি কৈছো মই ট্ৰিক হে ট্ৰিকটো হৈ গল তাৰ ফৰ্মুলা হৈ গল -x1 x2 বুজি পোৱা গৈছে নে -x1 x2 হেতু ফৰ্মুলাতে আমাৰ কি হৈ যায় এই এনসাৰটো আমাৰ ওলাই যাব তেনে হলে x1 মানে আমাৰ ইয়াত কি হৈছে x1 মানে হৈছে x1 is this মানে -2 আৰু x2 হৈ গল 3 হয়নে কিন্তু ইয়াত অকল x1 নহয় এটো হৈ গল -x1 তেনে হলে এটো -2 আছে এই -2 আমি কেনেকে এনসাৰটোত বহাম যে -2:3 তেনে হলে মাইনাসে প্লাস which is implies -2:3 2:3 আছে না নাই আছে এটো কোৱেশ্চন নম্বৰ 1 অৰ এনসাৰ নম্বৰ A বুজিব পৰা গৈছে নে বাৰু যদি বুজিব পৰা হোৱা নাই ৰিপিটেডলি চাবা আৰু যদি কিবা ডাউট থাকে মোক কমেন্টত জনাবা মই তোমালোকক ক্লিয়াৰ কৰিবলৈ চাম ঠিক আছে নেক্সট আমাৰ যেটো আহি গল হেতু হৈ গল okay the ratio in which the line segment joining the point A and B divided by x axis okay so এতিয়াও একে আছে পয়েন্ট দুটাই আমাৰ গিভেন আছে খালি তাক x axis এ ডিভাইড কৰিছে ইয়া একবাৰ y axis এ ডিভাইড কৰিছিলে এবাৰ x axis এ ডিভাইড কৰিছে তেনেহলে তাৰ কাৰণে যেটো আমাৰ ট্ৰিক আমি ইউজ কৰিম বা ফৰ্মুলা কিছুমানে কবা জিয়ে নকোৱা হেতু হৈ যাব যদি হেসা y axis এ যেতিয়া ডিভাইড কৰিব তেতিয়া আমাৰ ট্ৰিকটো হৈ গল -x1 x2 আৰু যেতিয়া আমাৰ x axis এ আমাৰ ডিভাইড কৰিব তেনেহলে আমাৰ যে ট্ৰিক হ'ব হেতু -y1 y2 ঠিক আছে তেনেহলে y1 মানে কিমান -4 আৰু y2 মানে হৈ গল 7 তেনেহলে -4:7 ইকুয়াল কিমান হ'ব -7 প্লাস এটো 4 হা এটো 4 -7 প্লাস 4:7 আছে না आंसर আছে 4:7 ইজ দা C হৈছে C হৈ গল তাৰ आंसर ঠিক আছে তাৰ পিছৰটো অকনমান বেলেগ ধৰণৰ সব তোমালোকে ট্ৰিকোনোমেট্ৰিক ফাংচন ইয়াত পাই গৈছা হয় নহয় তো এনেকুৱা ধৰণৰ আমি কেনেকৈ সলভ কৰিম সা the distance between the points P2 10 alpha and Q30 okay আমাক ডিসটেন্স ফৰ্মুলা ইউজ কৰিব গৈছে আমাক ডিসটেন্স ওলাব গৈছে ডিসটেন্স between two points A2
পি এটা আৰু কিউ পি আৰু কিউ আমাৰ ডিষ্টেন্স উলিয়াব দিছে আমি সেই ডিষ্টেন্সটো আমি এতিয়া উলিয়াব লাগে হয় নহয় জানো এটা চাবা ইয়াত আমি মই তলতে কৰিছো দেই তলতে কৰিছো তোমালোকে চাবা ইয়াতে এটো হৈ গ'ল আমাৰ এনসাৰ নাম্বাৰ 3 ন থাৰ্ড এনসাৰ ওকে দেই অলপমান এডিটিংত মই এফালে তললে কৰিব লাগিব এয়া মুখ ওলাই আছে দেখিছে তো যি কি নহওক চোৱা মানে কথাটো কি বহুতো ষ্টুডেণ্টে মোক চাই আছে তেখেতলোকে গম পায় যে মোৰ অফলাইন এম্বিশন কোচিং চেণ্টাৰত মই টিচিং দিওঁ আৰু তাত এৰাউণ্ড 150 এবভ ষ্টুডেণ্ট মোৰ আছে তো তেখেতৰ লগত মই এংগেজ হৈ থাকোঁ দিনে ৰাতিয়ে প্ৰায় আৰু লগতে মোৰ কিছুমান প্ৰাইভেট ক্লাছো থাকে তাৰ পিছত মই আজৰি হৈ এনেকৈ ভিডিঅ' বনাবলৈ ৰাতি হয় সেইটো কাৰণে অলপমান ইটো সিটো প্ৰব্লেম থাকিব পাৰিব লাহে লাহে যদি আমাৰ যিমানে পৰিয়াল আমাৰ ডাঙৰ হৈ গৈ থাকিব লাহে লাহে ইউটিউবৰ পৰিয়ালটো ডাঙৰ হওক বহুতো কিবা কিবি ভাবি ৰখা আছে সেইবোৰ হওক তাৰপিছত আমি এনেও ইম্প্ৰুভ কৰি গৈ থাকিম নহয় জানো চ' তোমালোকৰ ছাপৰ্টটো মেইন এতিয়া চোৱা আমাক পইণ্ট দুটা দিছে এইটো আৰু এইটো পি আৰু কিউ আমাক পইণ্ট দিছে নহয় জানো তেনেহ'লে পি আৰু কিউ পি কিউ ইজ ইকুৱেল টু আমি জানো ডিষ্টেন্স ফৰ্মুলাটো আমি জানো যে x2 minus x1 whole square plus y2 minus y1 whole square এইটো আমাৰ ফৰ্মুলা আছিলে হয়নে আমি এই কোৱেশ্চনটো এইফালে অকমান আমি লিখি লওঁ দেই এইখন আমি লিখি ল'ম যে x1 কিমান y1 কিমান আৰু x2 কিমান আৰু y2 কিমান আৰু তোমালোকৰ ঘৰ ফালে মৌ চকু ওলাইছে নে আমাৰ ঘৰতে মই য'ত আছো না এইফালে একদম পুৰা কিলাৰ চিলাৰ সব লগাই থৈ দিয়া আছে কিন্তু মহে মহ অত্যাধিক মহ আছে কিয় নাজানো মহৰ কামনি খাই পেলাই তোমালোকৰ কাৰণে ভিডিঅ' বনাই থাকিবলগীয়া হৈছে মানে বনাই আছো ঠিক আছে বাৰু যি কি নহওক ইয়াত চোৱা x1 টো হৈ গ'ল 2 হয়নে আৰু y1 টো হৈ গ'ল 10 alpha then এটো চোৱা এটো ফাৰ্স্ট পইণ্ট কাৰণে এটো দিস ইজ x1 and y1 আৰু এটো কো সেকেন্ড পইণ্ট কাৰণে দিস ইজ x2 and y2 মানে x2 হৈ গ'ল 3 y2 হৈ গ'ল 0 বুজিবা গ'ল এটা হেতু আমি এই ফৰ্মুলাটো আমি পুট কৰি দিম কি হ'ব আমি চাম x2 মানে আমি কিমান পালে x2 is 3 okay 3 minus x1 হৈ গ'ল আমাৰ 2 okay whole square plus y2 মানে হৈ গ'ল আমাৰ y2 হৈ গ'ল 0 okay 0 minus y1 হৈ গ'ল 10 alpha square এইফালে কৰিম দেই কি পাম 3 minus 2 মানে 1 square plus 0 minus 10 alpha মানে minus of 10 alpha square which is equals to এটো 1 square মানে 1 plus এটো minus plus আৰু এটো হৈ গ'ল 10 square alpha এতিয়া আমি এটা ফৰ্মুলা পাইছিলো এই ফৰ্মুলা হৈ গ'ল যে 1 plus 10 square theta equal to sec square theta এটা আমি পাইছিলো ট্ৰিকোনোমেট্ৰিত নহয় জানো 1 plus 10 square theta equal to sec square theta তেনেহলে 1 plus 10 square theta ঠাইত আমি এটা কি বহাব পাৰিম আমি বহাব পাৰিম sec square या theta মানে alpha এই কমতে আৰু এটা ফৰ্মুলা আমি পাওঁ যেতিয়া x square root over যেতিয়া x square থাকে তেতিয়া তাৰ equals to আমি modulus of x বুলি লিখিব পাৰো বুজিব গৈছে না modulus of x বুলি লিখিব পাৰো তেনেহলে ইয়াৰ উত্তৰটো আমাৰ কি হ'ব এই root sin ৰ ঠাইত আমাৰ কি আহিব modulus আহি যাব নহয় জানো আৰু x sec square alpha আছে sec square alpha জায়গাত আমাৰ কি হৈ গৈছে x মানে ইয়াত হ'ব sec alpha এটো এনসারটো আছে নে আছে চাগৈ এনসার থাকিব লাগে এটো অপশন সি ইজ sec alpha বুজিবা গৈছে না বাৰু স্ক্ৰিনশ্বট মাৰি লোৱা যদি বুজা নাই ৰিপিটেডলি ভিডিওটো চাবা তাৰ পিছতো মই বুজাই দিছো আমাৰ fourth যেটো পয়েন্ট কোৱেশ্চন আছে সা fourth কোৱেশ্চনটো কৈছে a point a is on positive y axis আচ্ছা এটা a বুলি এটা পয়েন্ট আছে ঠিক আছে আমাৰ চাবা দেই এইখন হৈ গ'ল আমাৰ প্লেন হয়নে x dash y আৰু y dash আমি জানো আমাক যেটো কৈছে যে পজিটিভ y axis that means পজিটিভ y axis কোনডাল আমাৰ y axis হৈ গ'ল এডাল এটা আমাৰ y axis
আৰু আমি জানো তললে সদায় কি আহে নিগেটিভ পাৰ্টটো আহে আৰু ওপৰলে সদায় কি যায় পজিটিভ পাৰ্টটো যায় তেনেহলে পজিটিভ y এক্সিস বুলি ক'লে কোনটো পাৰ্টত হ'ব এই ওপৰ পাৰ্টটোত হ'ব হয় নে এটা ডিসটেন্স 4 ইউনিট আচ্ছা 4 ইউনিট ডিসটেন্সত এটা পয়েন্ট a আছে বুলি কৈছে এটো 1 ইউনিট 2 ইউনিট 3 ইউনিট 4 ইউনিট এই 4 ইউনিটতে আমাৰ a পয়েন্টটো আছে আচ্ছা তেনেহলে a পয়েন্টটো যদি 4th ইউনিটত থাকে তেনেহলে a পজিশনটোৰ যেটো আমাৰ তাৰ স্থান যেটো হ'ব তাৰ যেটো পজিশন হ'ব সেই পজিশনটো আমি কেনেকৈ লিখিব পাৰিম আমি লিখিব পাৰিম 0,4 কাৰণ যদিহে y axisত যদিহে এটা পয়েন্ট এক্সিষ্ট হয় বা থাকে তেনেহলে তাৰ যেটো আমাৰ যেটো এই x ৰ যেটো আমাৰ কোঅৰ্ডিনেট হয় হেতু সদায় কি হৈ যায় 0 হৈ যায় আৰু y টো হে ভ্যালুটো থাকে সেম ওয়ে যদি আমি চাও x ৰ যদি এক্সিসত কেনেবাকে এটা পয়েন্ট থাকে তাৰ যেটো আমি কোঅৰ্ডিনেট লিখিব লাগিব x ৰ ভ্যালুটো লিখি পেলাই y টো আমি 0 লিখিব লাগিব মানে আমি এই ক্লাস 9 তেই পাই আহা যে y এক্সিসত সদায় x ৰ ভ্যালুটো 0 হয় আৰু x এক্সিসত সদায় y ভ্যালুটো কি হয় 0 হয় ঠিক আছে মই লাহে লাহে সকলোবোৰ পঢ়াম যেহেতুকে মোৰ চেনেলটো নতুন 6 দিন হৈছে তো ইমান কম সময়ৰ ভিতৰতে গুটেখিনি বস্তু দিবলৈ মোৰ অসুবিধা হৈ যায় কাৰণ মোৰ বেলেগ মানে কাম কাজ আছে তোমালোকে গম পাইছা এটা লাহে লাহে তো মই চেষ্টা কৰিম আৰু দি যাবলৈ সকলোবোৰ কনসেপ্ট মই ইয়াতে দিম এই চেনেলটোতে তোমালোকে পাবা সকলোবোৰ বস্তু ঠিক আছে অসমীয়া মিডিয়ামতো আহিব ইংলিশ মিডিয়ামতো আহিব সকলোৱে ইয়াত এক্সেস কৰিব পাৰিবা ঠিক আছে তেনেহলে আমাৰ a বিন্দুটো হৈ গল এটো a হৈ গল 0 আৰু 4 আৰু কৈছে if the coordinate of b আৰু এটা পয়েন্ট আছে b হে b পয়েন্টটো আকৌ কোড হৈছে সোয়া b পয়েন্টটোৰ আমাৰ যেটো পজিশন দিছে -30 মানে এটো x আৰু এটো y নহয় জানো এই নেকুৱাত আছে 1 2 3 1 2 3 মানে এই পজিশনটোত আমাৰ b আছে হেতু গল -30 এটা এই পয়েন্ট দুটাৰ কি কবলা লেংথ অফ ab মানে a আৰু b মাজে আমি কি উলাব লাগে ডিসটেন্সটো উলালে হৈ গল তেনেহলে এটো কেনেকৈ কৰিব পৰা যাব এটো আমি চাম ab নহয় জানো ab যদি আমি চাও distance formula আমি জানোই x2 x1 whole square plus y2 y1 whole square হয়নে ইয়াত যদি আমি চাও a পয়েন্টটো ঠিক আছে a পয়েন্টটো আমি কোঅৰ্ডিনেটটো কেনেকৈ পালো 0 4 আৰু b পয়েন্টটো আমি পালো -3 0 নহয়নে তেনেহলে আমাৰ কাৰণে একন আমি সাইডতে লিখিম x1 আৰু y1 কিমান হ'ব x1 হৈ গল 0 আৰু y1 হৈ গল 4 x2 y2 x2 হৈ গল -3 আৰু y2 হৈ গল 0 হয়নে একন ঠিকে আছে একন সবে বুজি পোৱা গৈছে নে এতিয়া আমি ভ্যালুজ খিনি পুট কৰি যাম x2 মানে কিমান আছে x2 মানে হৈ গল -3 minus x1 মানে হৈ গল 0 whole square plus y2 মানে হৈ গল 0 ওকে 0 minus y1 মানে হৈ গল 4 square কিমান হ'বগে -3 0 মানে -3 যদি আমি স্কয়ার কৰি দিও 9 প্লাস এটো 4 হৈ যাব -4 স্কয়ার কৰিলে -4 ৰ স্কয়ার হৈ গলে 16 ঠিক আছে হৈ গলে এটো which is equals to root over 16 plus 9 means 25 আৰু root over 25 মানে আমি জানো 5 তেনেহলে ইয়াত এনসারটো আমাৰ কবাত 5 ইউনিটস আছে নে নাই 5 ইউনিটস আছে আছে এনসার বি বুজি পৰা গৈছে নে বাৰু স্ক্ৰিনশ্বট মাৰি লোৱা আৰু বুজি নাপালে ৰিপিটেডলি চাবা আৰু মোক কমেন্টত জনাবা যে তোমালোকে বুজি পাইছা নে নাই বুজি পৰা গৈছে নে স্ক্ৰিনশ্বট মাৰিলা তোমালোকে আৰু মই যদি পাৰো দুটামান কোৱেশ্চন দি দিও তোমালোকৰ কাৰণে দুটামান হোমৱৰ্ক দি আছো চাৰিটা কোৱেশ্চনটো তোমালোকে পালা মই তোমালোকক শিকাই দিলোই এটা চাৰিটা কোৱেশ্চন মই তোমালোকক হোমৱৰ্ক ঠিক আছে এই হোমৱৰ্ক চাৰিটা তোমালোকে কৰা স্ক্ৰিনশ্বট ভালকেনে মাৰি লোৱা স্ক্ৰিনশ্বট মাৰি লৈ এইখিনি কৰা পাৰিছানে নাই কমেন্টত জনাবা আৰু মই নেক্সট ক্লাছত তাৰ এনসার খিনি কৈ দিম কি হয় নে নহয় মই তোমালোকক টিক মাৰি কৈ দিম একিটা হয় নে নহয় সবে স্ক্রিনশট মাৰিলা এই কোৱেশ্চন গিটা তোমালোকে কৰিবা ঠিক আছে আৰু এই কোৱেশ্চন খিনি এনসার মই নেক্সট যেটো ভিডিও দিম তাত মই তোমালোকক কৈ দিম আৰু তোমালোকে তেতিয়া মিলাই চাবা
উত্তৰটো হৈছে নে নাই, আৰু মোৰ বিশ্বাস আছে তোমালোকে আৰামত পাৰিবা। আৰু যদি দেই মই ইয়াৰ পিছৰ ভিডিঅ' যদি বনাম, যদিহে তেতিয়াও কাৰোবাৰ কেনেবাকৈ নোলায়, তেনেহ'লে মোৰ ভিডিঅ'খিনি ৰেপিটেডলি চাবা, পাৰিবা। আৰু যদি তাৰ পিছতো যদি নহয় মোক কমেণ্ট কৰিবা, মইতো আছোৱেই সদায়, মই কৰি দিম, ঠিক আছে। আৰু তোমালোকে মোক ফ'ল' কৰিব পাৰা ইনষ্টাগ্ৰাম, ফেচবুক সকলোৰে আইডি মই ডেছক্ৰিপশ্যনত দি দিম। আৰু বেয়া নাপাবা, এই মোৰ মানে কি হৈছে, ইউটিউব চেনেলটোত যিহেতুকে মই নতুনকৈ আহিছোঁ, সেইটো কাৰণে কিছুমান বস্তু মই ধৰিব পৰা নাই। ইউটিউবত আজিকালি নতুনকৈ এটা আহি গ'ল, ভেৰিফিকেশ্যন কৰিব লাগে। মই আধাৰ কাৰ্ডটো দি পেলাই ভেৰিফিকেশ্যন কৰাৰ পাছতো এতিয়ালৈকে মানে মোৰ অথেণ্টিকেশ্যনটো লোৱা নাই তেহেঁতি। সেইটো কাৰণে মানে মই মোৰ ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত দিব পৰা নাই। সেইটো কাৰণে একদম মই দুখিত, বেয়া চেয়া নাপাবা। সোনকালে মই এইটো বস্তুৰ ওপৰত কাম কৰি আছোঁ, ছল্ভ কৰিম। সোনকালে ৱেবছাইটৰ লিংকটোও মই তাতে দি দিম, কিন্তু মোৰ ডেছক্ৰিপশ্যনটো তোমালোকে এপাক চেক কৰিবা, ঠিক আছে। আৰু ইয়াৰ পিছৰ ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈকে ভালে থাকা সকলো, ভালকেনে পঢ়া শুনা কৰি থাকা, যিহেতুকে আমাৰ পৰীক্ষা পালেহি দেই, ঠিক আছে।